মই যেতিয়া শিক্ষকসকলৰ লগত প্ৰয়োজনভিত্তিক শিক্ষাৰ বিষয়ে আলোচনা কৰিছিলোঁ তেতিয়া তেওঁলোকে কৈছিল যে ইয়াত উপস্থিত থকা ল'ৰা ছোৱালীবোৰৰ লিখা আৰু পঢ়াক লৈ অসুবিধা আছে অধ্যয়নৰ বিষয় বা সুবিধা পাছত আহে নৱম আৰু দশম শ্ৰেণীত শিশুসকলে বহু বিষয় অধ্যয়ন কৰে কিন্তু সিহঁতৰ পঢ়া আৰু লিখাৰ দক্ষতা সিমান ভাল নহয় জ্ঞান থকা স্বত্বেও সিহঁতে এইবোৰ প্ৰকাশ কৰিব নোৱাৰে তেতিয়াই আমাৰ মনলৈ আহিছিল যে সিহঁতৰ পঢ়া আৰু লিখাৰ দক্ষতা বৃদ্ধি কৰিবলৈ আমাক প্ৰয়োজনভিত্তিক শিক্ষাৰ প্ৰয়োজন সেইবাবে মই আমাৰ শিক্ষকসকলৰ সৈতে এটা অধ্যয়ন পৰিকল্পনা প্ৰস্তুত কৰি উলিয়ালোঁ এই বিষয়ত বিশেষকৈ আমাৰ অসমীয়া আৰু ইংৰাজী শিক্ষকসকলে যথেষ্ট সহায় কৰিলে যেতিয়া শিক্ষকসকলে তেওঁলোকৰ সংশ্লিষ্ট বিষয়বোৰ শিকাই থাকে তেতিয়া যদিহে শিকাই থকা বিষয়টোৰ প্ৰতি মনোযোগ নিদিয়াকৈ ল'ৰা ছোৱালীবোৰে ভুলকৈ লিখে তেন্তে পুনৰ প্ৰথমৰ পৰা গৈ শিক্ষকে সিহঁতক সহায় কৰে যদিহে কোনোবাই অসমীয়াত কিবা এটা ভুল কৰে তেন্তে ইয়াৰ উচ্চাৰণ আৰু বানান পৰীক্ষা কৰিবলৈ ভুলটো জোৰ পৰা হৈছে সেই মূল ঠাইলৈ পুনৰ ঘূৰি যায় এই প্ৰক্ৰিয়াৰে আমাৰ শিক্ষকসকলে যিকোনো ভুল ধাৰণা শুধৰাই দিয়াটো সুনিশ্চিত কৰে আমাৰ শিক্ষকসকলে কেৱল বিষয়বস্তুকে নিশিকায় ল'ৰা ছোৱালীবোৰে বুজি পাইছেনে নাই সেই বিষয়ত উদ্বিগ্ন নোহোৱাকৈয়ে ধাৰণাসমূহ শিকাই যায় শিশুসকলৰ পৃষ্ঠভূমি আৰু পঢ়ালিখাৰ দক্ষতাৰ বিষয়ে বুজি লৈ সেইমতে আমি এটা প্ৰয়োজনভিত্তিক শিক্ষাদান কাৰ্যক্ৰম যুগুতাই লওঁ